ব্রেকফাস্ট কৰিলো আকৌ আৰম্ভ কৰিছো এতিয়া যাবলৈ মই অকলে আহি আছো এতিয়া বাকী সকলো পিছত মই আগত দেখাম আৰু গাইড এজন আছে আগত সব রাস্তা একই দেখে আছো তলফালে দি নদী এফালে নদী আর এফালে রাস্তা এনেকে গৈ আছো গৈ আছো আর সাগে 4-5 কিলোমিটার হব প্রথম ক্যাম্পলৈকে এতিয়া প্রায় 2:30 বাজিছে আর গৈ আছে 1.5 ঘন্টা রাস্তা তো প্রায় 4:30-4:45 গৈ পাম রাস্তায় পানি এনে আছে ঝর্ণার পানি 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 গৈ আছো ইয়াত ধুনীয়া ঝর্ণা এটা রাস্তার উপর দিক গৈ আছে
দূৰত গাঁও এখন দেখা পাইছোঁ, এতিয়া নেদেখা হ'লোঁ অলপ। তো লাহে লাহে গৈ গৈ যেতিয়া দেখা হ'ম তেতিয়া আকৌ ভিডিঅ' কৰিম। এইখন ক'লে কি গাংগাৰ্ড ভিলেজ বুলি ক'লে, এতিয়া মই শুনোতে ভুলো হ'ব পাৰে। এতিয়া গাঁওখন দেখা পাইছে, এয়া হ'ল গাংগাৰ্ড ভিলেজ। ৰেষ্ট কৰিলোঁ, ৰেষ্ট কৰি এতিয়া আকৌ যাব ওলালোঁ। এতিয়া ইয়াৰ পৰা 1 ঘণ্টামানৰ ৰাস্তা বুলি কৈছে, চাওঁ কিমান দেৰি লাগে, দেখা যাওক। এয়া ধুনীয়া এটা দৃশ্য দেখা পাইছোঁ, এইফালে এখন ব্ৰিজো হৈছে। ইয়াত কলডাৰৰ ৰাস্তা হৈছে, কলডাৰৰ ৰাস্তাটো অলপ খোজ কৰা দিগদাৰ হয়, তথাপিও লাহে লাহে গৈ আছোঁ। এইবাৰ ব্ৰিজখন পাৰ হ'ম। ইয়াৰ পৰা খাংগাৰ গাঁওখন বঢ়িয়া লাগে দেখাত। ৰাস্তাটো পুৰা পানীয়ে পিছল হৈ আছে।
অকলে আছো, গৈ আছো। দুজনমান আগত আছে আৰু দুজনমান পিছত। ফাইনেলি আমি কেম্প চাইটত আহি পালোঁ। কেম্পবিলাক দেখুৱাইছোঁ, টেণ্টবিলাক। কেম্প চাইট আৰু এইটো নদীখন। আমাৰ কাৰণে খানা বনাই আছে হা।